नमस्कार अखम रातिपुआते भिडिओ करिबोले ललो लगते सुतालखनो हाई लौ बुली भाबिलु सुतालखन हाई थाकुते बायदे अजने फोन करिले बायदे फोन तो रिसीव करिबोले जाउते बायदे फोन तो रिसीव करिबो जाउते अंक कले मा मोर कलम नाय बुली मा मोक कलम आनि दिबो लागिबो स्कुलत जाबो तार आगते मय बारांदाखनो झाडु दिलौ बुली भाबिलु लगते रूम तो साफा साफ सिकुन करि ललु साफ सिकुन करि थाकुते मा कलमो नाय बुली कले हे कारणे मय ना दुकान दुकान फाले जाबोल उलालु दुकान फाले जाय थाकुते रास्तात देखिलु नामघरिया जने नामघर तो साफ सिकुन करि आसे सकलो मानुहर नामघर बुरे एनेके साफ सिकुन करि थिले निजे ভাল লাগে দেছুন আৰু দোকানৰ পৰা আহি অংকুক চাহ দিলোঁ চাহ দি পিনে পূৰা ভাত পানী বনাবলৈ মই লাগি গ'লোঁ সেয়া কলমটো আনি দিলোঁ লগতে কলমটো পাই ল'ৰাই বৰ ভাল পালে আৰু এটা বস্তু দেখাই আছোঁ আপোনালোকক এইয়া আমাৰ তামোলবাৰীখন দেখিছেনে গছবোৰ কেনেকৈ পোক খাবলৈ ধৰিছে কিহে খাইছে আমি একো গম পোৱা নাই আপোনালোকে জানে যদি কমেণ্টত লিখি পঠাব যে কিহে তামোল গছবোৰ এনেকৈ খাই নষ্ট কৰে লগতে কেকুটো আৰু তামোল খাই দিছে আপোনালোকে দেখাই আছোঁ কুকুটে কেনেকৈ তামোলবোৰ খাই নষ্ট কৰিছে আৰু আগপিনেও আছে আপোনালোকক দেখাই আছোঁ যে তামোল গছবোৰ কেনেকৈ নষ্ট হৈ গৈছে সকলো তামোল গছবোৰ মাজে মাজে এনেকৈ কামুৰি মোহন হেক কৰি দিছে কি কি পোকে খাইছে একো গম পোৱা নাই আজিৰ লাগি আপোনালোকৰ যদি মোৰ ভিডিঅ'টো লাইক ভাল লাগিছে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব আজিৰ কাৰণে বাই বাই।